Friends, welcome back to my YouTube channel. Friends, আপোনালোকে থাম্বনেইল চাই নিশ্চয় গম পাইছে যে মই কিবা এটা সিনেমেটিক এপৰ কথা কম। সো ফ্ৰেণ্ডছ, আজি মই এনেকুৱা দুটা এপ লৈছো যেটো আপোনালোকে ইউজ কৰি নিশ্চয় ভাল পাব। সো প্ৰথম যোনটো এপ আছে তাৰ নাম হ'ল মোশন ষ্টিল। সো যিবোৰে সিনেমেটিক শ্বুট কৰি ভাল পায় তো এই এপ ইউজ কৰি নিশ্চয় ভাল পাব আপোনাৰ ফান টাইমত ইউজ কৰিব কাৰণে। সো সেইটো এটা ভাল ফিচাৰ্স হ'ল যে আপোনালোকে যিকোনো ইমেজৰ এটা সিনেমেটিক ভিডিও এটা শ্বুট কৰিব পাৰে। কেনেকৈ ইউজ কৰে মই এই ভিডিঅ'ত কম। সো ভিডিঅ'টো লাষ্টলৈ চাই থাকিব। সো নেক্সট যোনটো এপ আছে সেইটো নাম হ'ল wifi air। সো এইটো এপৰ কাম হ'ল যে আপোনাৰ সাৰাউণ্ডিং বা ওচৰত যিমান wifi সিগনেল আছে বা wifi হটস্পট আছে কোনটো wifi আপোনাৰ ওচৰত বেছি ষ্ট্ৰং আছে সেইটো হেল্প কৰিবলৈ এই এপটো আপোনাক হেল্প হ'ব। সো ভিডিঅ'টো লাষ্টলৈ চাই থাকিব। সো বলো ফ্ৰেণ্ডছ, ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। সো ফ্ৰেণ্ডছ, wifi air এনেকুৱা এটা এপ হয় যিটো এপ আপোনাৰ ওচৰত যিমান wifi সিগনেল আছে তাক আপোনাৰ কেমেৰাত ডিটেক্ট কৰে। সো কেনেকৈ ইউজ কৰে, প্ৰথমতে আপুনি প্লে ষ্টৰত গৈ এপটো ডাউনলোড কৰি ল'ব। দেন একো কৰিব নালাগে, জাষ্ট আপোনাৰ ফোনৰ লোকেশ্যন অন কৰিব। তাৰ পিছত অট'মেটিকলি আপোনাৰ এপটোৱে ডিটেক্ট কৰিব আপোনাৰ ওচৰত থকা আপোনাৰ wifi। ঠিক আছে, মই ইয়াত দেখাই দিছোঁ আপোনালোকে এনেকৈ ইউজ কৰিব। এনেকুৱা এটা মানে পেলাই ভিডিঅ' ৰেকৰ্ড কৰিছোঁ, তো আপোনালোকে চাওক এনেকৈ আপুনি ইউজ কৰিব পাৰে। চ' ফ্ৰেণ্ডছ, মই যেতিয়া এনেকৈ অ'পেন কৰি এপটো ডাইৰেক্ট মোৰ ৰুমত এনেকৈ দেখায় জিঅ' প্ৰাইভেট নেট দেখিলেনে, ডাইৰেক্ট চিগনেল পালোঁ আমি বিচাৰি। চ' এনেকৈ আপুনিও ঘৰত বিচাৰিব পাৰে বা ওচৰত বিচাৰিব পাৰে। এনেকৈ অ'পেন wifi আছে যদি ক'ৰবাত আপোনাৰ ফোনত ডাইৰেক্ট ইয়াতে চিগনেল আৰু ষ্ট্ৰেংথ দেখাই দিব এপটোৱে। চ' এনেকৈ দেখিলেনে কি ধুনীয়াকৈ জঁপিয়াই আছে ইফালৰ পৰা সিফালে, দেখিছেনে? অলপমান যদি চাইড কৰি দূৰত আহি যায় এইটো নাইকিয়া হৈ যাব, আকৌ নাইকিয়া হৈ গ'ল। আকৌ যেতিয়া অলপ ওচৰত নিব আকৌ আহি গ'ল। এনেকৈ আপুনিও চেক কৰিব পাৰে ৱাইফাইৰ ষ্ট্ৰেংথ কোনখিনি জেগাত বেছি আছে। চ' এনেকৈ জঁপিয়াই থাকিব, দেখিছেনে? জঁপিয়াই আছে আৰু আহিব, এই আৰু আহিব। চ' আপোনালোকে প্ৰথমতে প্লে ষ্টৰৰ পৰা এই এপটো ডাউনলোড কৰি ল'ব। মই ডেছক্ৰিপশ্যনত এই এপটোৰ লিংক দি দিম, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। চ' প্ৰথম প্লে ষ্টৰত গৈ পেলাই এপটো ডাউনলোড কৰি ল'ব, দেন অ'পেন কৰিব। অ'পেন কৰি পেলাই আপোনালোকে এনেকৈ আপোনাৰ চিনেমেটিক কেইটামান ভিডিঅ' শ্বুট কৰিব পাৰে আপোনাৰ ফান টাইমৰ কাৰণে। চ' মই কেইটামান এনেকুৱা ক্লিপ ভিডিঅ' ৰেকৰ্ড কৰিছোঁ, আপোনালোকক দেখাব। আপোনালোকে চাওক। ফ্ৰেণ্ডছ, আপোনালোকে দেখিছেনে এই এলিয়েনটোৱে মোক দম দি আছে। ঐ মোৰ ভিডিঅ' কিয় কৰি আছে? তোক মই চাই ল'ম, তোক মই বাপৰে বেয়া দম দিলে, দেখিলে নে ফ্ৰেণ্ডছ? চ' ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ আপোনাৰ ফান টাইমত এনেকৈ এই এপটো ইউজ কৰিব পাৰে আপুনি চিনেমেটিক ভিডিঅ' শ্বুট কৰিবৰ কাৰণে। চ' আপোনালোকে এনেকৈ ইউজ কৰি চাব। ইয়াৰ দম দিয়াই নহয়, বাপৰে দম দিয়ে আছে, বাপৰে বাপ। চ' ফ্ৰেণ্ডছ, এলিয়েন যোৱাৰ পিছত এতিয়া আহিল ডাইন'ছৰ। চ' ডাইন'ছৰটো দেখিছেনে আপোনালোকে? ইমান সৰু ডাইন'ছৰ। ৰ'ব সৰু নহয়, ডাঙৰ হ'ব। এই হ'ল এই কি ডাইন'ছৰটো জুনুলা ডাইন'ছৰচোন। ক'ত ওলাব? মোৰ ৰুমত আছে, মোক ভয় খাই গৈছে। ৰুম নোলাই জুই ওলাব ট্ৰাই কৰিছে কিন্তু জুই নোলায়। এই কাম নাই। ফ্ৰেণ্ডছ, এইবাৰ ডাইন'ছৰ যোৱাৰ পিছত মোৰ ৰুমত আহিলে এটা আজীব চা এটা পৰুৱা নেকি, ধৰিব পৰা নাই কিবা এইটো। ৰ'ব, কিবা হয় বাদ দিয়ক, আপোনালোকে চাওকচোন কি হয় এইটো। ঘূৰি আছে ইয়াতে এনেকৈ, বিচাৰি কি আছে এইটো? একে জেগাতে ঘূৰি আছেচোন। পিছফালে দেখোন ডেঞ্জাৰ ৰঙা লাইট জ্বলাই দিছে সি। চ' ফ্ৰেণ্ডছ, অলপ ধেমালি কৰিলোঁ, বেয়া নাপাব। চ' আপুনি ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল পালে প্লিজ এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি মোক নতুনকৈ চাই আছে। আৰু এই দুটা এপৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাইৰেক্টলি ডাউনলোড কৰিব পাৰিব। চ' আজিলৈ আৰু টিল দেন, বাই বাই, জয় আই অসম।